এই মুহূৰ্তত জনাইছো এটা খবৰ। নামনি অসমত ভয়ংকৰ জলপ্ৰলয়ৰ আশংকাত নিশা ভূটানে এৰিলে কুৰেশ্বৰ নদীৰ বান্ধৰ পানী। নামনি অসমৰ নদীসমূহত জলস্তৰ বৃদ্ধিৰ সম্ভাৱনা। পাগলাদিয়া, বেকী, মানা, গংগাথৈ নৈৰ জলস্তৰ বৃদ্ধিৰ সম্ভাৱনা। বাক্সা, চিৰাং, গোলকগঞ্জকে ধৰি কেইবাখনো ঠাই জলমগ্ন হোৱাৰ সম্ভাৱনা। ভূটানে পানী এৰাৰ কথা জনাইছিল অসমক। পুনৰবাৰ জনাইছো, নামনি অসমত ভয়ংকৰ জলপ্ৰলয়ৰ আশংকাত নিশা ভূটানে এৰিলে কুৰেশ্বৰ নদীৰ বান্ধৰ পানী। নামনি অসমৰ নদীসমূহত জলস্তৰ বৃদ্ধিৰ সম্ভাৱনা। পাগলাদিয়া, বেকী, মানা, গংগাথৈ নৈৰ জলস্তৰ বৃদ্ধিৰ সম্ভাৱনা। বাক্সা, চিৰাং, গোলকগঞ্জকে ধৰি কেইবাখনো ঠাই জলমগ্ন হোৱাৰ সম্ভাৱনা। ভূটানে পানী এৰাৰ কথা জনাইছিল অসমক। অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাইজৰ সেৱাত মুকলি হ'ল জে এন এছ এম পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4, কৰিমচক, মঙলদৈ, দৰং, অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।